Lo bak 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 bak. Mukhon dekha ja. Hango mukhon. Hello guys, ki khobor? Finally ami drone ekhon lolu. Ami boli koise moi lolu. To aaj ami urabole aihisu field. Logot ase Bhaskar. Logot ase Bhaskar. Efale moi. Head of Neor Nilas. আমার ডিজে মেভিক একচুয়ালি চারি পাঁচ দিনে হল অহা এক্সিডেন্টও করলো গোটে টাক সাক লাগি অবস্থা নাই যদি চাই মানে ড্রোনের মা বেহেন হল ড্রোনের মা বেহেন হল উপায় নাই আর অকল রিমোট নতুন হয়ে আছে বেশি কভার তো ঠিকই আছে একচুয়ালি আনবক্সিং নহয় এটু জাস্ট আমি ওলাই আইছো অকমান ওড়াই চাও এখন দেখিছে অবস্থাই নাই গোটে ঘরতে উড়াইছিল লগর এজনও আছে কালি এক্সিডেন্ট করলো ডাক চাক লাগি এফেলে এডোখর দুঃখ পালে অল্প প্রপেলার এখনো অলপমান দাগ লাগিছে আজি এখানে আহিলো ফিল্ডত উড়াবলে একচুয়ালি শিকিও আছো রিমোট এইটা ল্যান্ডেনা সো ড্রোনের লগত এখন ড্রোন হয়ে গেল ডিজিয়া মেজিক মানে কস্তু ব্যাটারি অলরেডি আমি এটা ব্যাটারি লগাই থৈছো দুটা এটা চার্জ একে হল ফাইনেল এটা আছে অলরেডি 45 মিনিট মান উড়ালো নাজানো 45 না 40 মিনিট কিন্তু উড়াইছো আমি আর একটা ব্যাটারি পেন্ডিং আছে ড্রোনখন যদি চাই বহুতে সরু হাতর হাতত আহি যায় ধুনিয়াকে হাতর পামত আহি যায় ভাস্কর অপারেট কৈছে আসলে রাহুল আছে এতিয়া ড্রোন উড়িব এতিয়া তো সাউন্ড আপনাদের শুনিলে ড্রোন আমার ড্রোন ইজ রেডি টু ফ্লাই তো ক্যামেরা ভিউ দেখিছে কানেক্টেড হল এইটো প্রথম ভিউটো ওলাই আছে আমি সব ওলাই আছো কিনে ফ্লাই করি এইফালে মই সো লেটস টেক অফ
অলপমান ব্রেক লৈছো। আজি ফার্স্ট ব্লগ মোর, কেতিয়াও ভবা নাছিল ব্লগ করিম বলে, কিন্তু এবছর মানৰ পৰা ভাবি আছিল ড্রোন এখন লম, তো ফাইনালি ড্রোনও আহিলে। আজি আমি টেস্টিংও কৰিছো, আমি তিনজন আছো মোৰ লগত, এয়া বিপুল আছে, তেওঁ এটা চ্যানেল আছে, কি আছিলে নিয়নীলাভ, তো এই ভাল গান গায়, অলপ ফুৰিবলৈ ধৰিছে লাহেকে, কিন্তু মোতকে কম ফুৰে আৰু তথাপিও। তো ভাস্কৰ আছে আমাৰ ঢুলিয়া, নমস্কাৰ। তো আমি ধুনীয়াকৈ বহি আছো, অলপ ব্রেক লৈছো, ড্রোনকো অলপ ব্রেক দিছো। বিপুল গান নাফাকি সরুকে নীলাভ নীলার গানটা গাইছো, খুব ভাল লগা। জনমে জনমে মহরম দিউ বদাম মই তোর অভিমান, জানিলেও জগতে জানক তোক লাগে মোক নালাগে গানক, প্রতিটো পুৱা বেলি তোক লাগে কম ভগৱানক, তোৰ লগতে জীৱন জীয়াই ল'ম, তোৰ লগতে মৰিও চাই হ'ম, সাৰথি হৈ থাকিবি দুচকুতে সজাই ল'ম, জনমে জনমে মৰম দিও বৰাম মই তোৰ অভিমান। অলপ ফুৰ্তি কৰোঁ বুলি আহিলোঁ, মানে ব্লগিঙৰ কাৰণে আজি মই ইনস্পায়াৰ কৰিছোঁ নে কি। তাৰপাছত মোৰো এটা চেনেল আছে নিয়ৰ নীলাভ গীত মিউজিক, আৰু মই চেনেলটো আজি তোমাৰ চেনেলটো যোনটো আছে মোৰ চেনেলৰ ডেচক্ৰিপশ্যনত দি দিম, নতুন ভিডিঅ' এটাও আহি আছে, আপোনালোকে চাব আৰু, আৰু নতুন নতুন ভিডিঅ' নতুন নতুন ঠাই দেখি পাব নে কি কোৱা মানুহ ৰাহুল। তাকে মই কেতিয়াও ভবা নাছিলোঁ, মানে এনেকৈ ইউটিউব চেনেলৰ কথাই ভবা নাছিলোঁ, খালি চেনেলটো খুলিলোঁ বিকজ যিমানবোৰ জেগা মই ফুৰিছোঁ আপোনালোক যিমানে মোক জানে চিনি পায় যে মই ঘূৰি ফুৰি খুব ভাল পাওঁ, ৰাইডত যাওঁ যেতিয়া চান্স পাওঁ, উইকেণ্ড হওক বা মাহত এবাৰ দুবাৰ যাওঁৱেই। তো কি হয় যিমান মোৰ ভিডিঅ'জ কৰোঁ বা ফটো মাৰোঁ গোটেইখিনি মোৰ কি হয় লেপটপত বা হাৰ্ড ড্ৰাইভত ৰাখিবলগীয়া হয়, সেইকাৰণে মই ভাবিলোঁ আৰু মোবাইলত যিখিনি ৰাখোঁ খুব কম বস্তু ৰাখিব পাৰিম মোবাইলত, বিকজ ভিডিঅ' চাইজবোৰ বহুত বহুত থাকে। তো সেইটো কাৰণে ভাবিলোঁ যে কিয়নো চবেই ইউটিউবত চাই থাকে, তো ভিডিঅ'বোৰ এডিটিং কৰি লগতে ভিডিঅ' আৰু ফটো কলেজ কৰি একেলগত ইউটিউবত দিওঁ, তেনেকৈয়ে চেনেলটো আৰম্ভ হ'ল। দেখিছে ভিডিঅ'বোৰ কিন্তু বোবা টাইপৰ থাকে, অকল মিউজিক থাকে, গান থাকে, এতিয়া পূৰা আহিব আৰু এণ্টাৰটেইনমেণ্ট আহিব। ইচ্ছা আছিলে যে এদিনমান হ'লেও ব্লগ কৰিম, কিন্তু সাহসো কৰা নাছিলোঁ আৰু চেষ্টাও কৰা নাছিলোঁ। এবছৰমানৰ পৰা ভাবি আছিলোঁ ড্ৰোন এখন ল'ম, বিকজ যিমানখিনি জেগালৈ যাওঁ চব আমি তলৰ পৰা ভিউ পাওঁ, কিন্তু ওপৰৰ ভিউ আমি নেদেখোঁ, পাহাৰৰ পৰা ধৰক ভালকৈ জেগাব নেদেখোঁ, সেইকাৰণে ভাবিলোঁ ড্ৰোন এখন লওঁ। ফাইনেলি ড্ৰোনখন আহিলে, আজি তিনি চাৰিদিন হ'ল, আজি পাৰ্টি এটাও হৈছে সৰুৰা, আমি পাৰ্টি এটাও কৰি আছোঁ ড্ৰোনৰ, যে মানে আমি এইকেইদিন কণ্টিনিউছলি অলপ এক্সপ্ল'ৰ কৰোঁ, নতুন নতুন অলপ শ্বটছ গ'প্ৰ'ত লওঁ বা মোবাইলত হওক, নহ'লে মোবাইলত হওক বা ড্ৰোনত আমি শিকি লওঁ, সেইকাৰণে ড্ৰোনখন পূৰা মানে একদম খৰধৰকৈ শিকিবলৈ আমি চেষ্টা কৰি আছোঁ আৰু, যিমান সোনকালে আমি শিকিব পাৰিম সিমানকালে আমি ওলাই যাব পাৰিম। আৰু এইখিনিতে ভাস্কৰৰ বিষয়ে কৈছোঁ, ভাস্কৰে খুব ধুনীয়া ঢোল বজায়, প্ৰথম প্ৰথম আমাৰ কৃষ্ণমণি চুতীয়াৰ লগতে বজাইছিলে, নীলাকাশৰ লগতো বজাইছিলে, গুৱাহাটীতে আছিলে, আৰু এতিয়া কি হ'ল লাহেকৈ আমাৰ মহামাৰী কৰোণা আহিলে, কৰোণাৰ কাৰণে এতিয়া ঘৰত থাকিবলগীয়া হৈছে, আমি কৰোণাই আমাৰ চবকে লগ খুৱাইছে একচুৱেলি, লাহেকৈ কৰোণাই লগ খুৱাইছে সকলোকে, আমি সৰুৰ পৰাই একেলগে খেলা ধূলা কৰি ডাঙৰ হোৱা, স্কুল কলেজ চব আমি লগতে ডাঙৰ হোৱা, একেলগে থাকি ভাল লাগে, লগ পাই ভাল লাগে, বহুত দিনৰ মূৰত চবে আমি ফূৰ্তি কৰোঁ, কেতিয়াবা গান গাওঁ, এনেকৈ আজি ড্ৰোন এখন ৰাহুলে মোৰ বন্ধুৱে অৰ্ডাৰ দিছিলে, আহিলে তিনিদিনমান হ'ল, সেইখন উৰাবলৈ আমি চেষ্টা কৰি আছোঁ যিমান পাৰোঁ, প্ৰায় পাৰিছোঁগৈ বুলিয়ে ক'ব পাৰি অলপ অলপ, কিন্তু আৰু দুদিনমান আৰু টাইম লাগিব, দুই তিনিদিনমান সময় লাগিব, আমি অলপ ভালকৈ এইখন অকণমান ৰিচাৰ্জ কৰি লওঁ। বহুত ধুনীয়া ধুনীয়া জেগা আছে ফুৰিবলৈ আমাৰ ইয়াত, বহুত ধুনীয়া ধুনীয়া জেগা আছে আমাৰ নাহৰকটীয়া ওচৰতে, আমাৰ জয়পুৰ ৰেইন ফৰেষ্ট আছে, দিহিং পাটকাই আছে, আপোনাৰ টিপাম ফাঁকি আছে, গাভৰ দলং আছে, টিপাম আছে, আমাৰ ইয়াতে আচলতে আমি বহুত দূৰলৈ নগ'লেও আমাৰ ওচৰে পাঁজৰে বহুত ধুনীয়া ধুনীয়া নামৰূপ ফালে আছে, আপোনাৰ আমাৰ কথাৰ মাজতে আমাৰ বন্ধু এই নিয়ৰ নীলাভ, আমিতো বিপুল বুলি কওঁ কিন্তু তাৰ
সংগীত জগতৰ নামটো নিয়ৰ নীলাভ, তাৰ চেনেলটোৰ নামো নিয়ৰ নীলাভ বুলি আছে। তেওঁক আমি বন্ধু, আমি লগ খালে যিহেতু তাক গান গোৱাওঁ, আজিও এটা গান গাবলৈ আপোনালোকৰ আগত অনুৰোধ জনাইছোঁ। তোমাৰ অবিহনে শিগাই নামানে হেজাৰ সপোন, তোমাৰ নামতে হে বুকু আশা প্ৰাণে প্ৰাণে, ও মৰম দুচকু তোমাৰ এই ছবি, ও মৰম আমাৰ ড্ৰোনখনত, আৰু লগতে আমি আমাৰ ৰেকৰ্ডিঙো হৈ আছে। বস্তুটো প্ৰথমবাৰ ইউজ কৰিছোঁ, যদি বেয়া লগা নাই তাৰ গ্ৰাউণ্ড ভিউ এটা দেখাইছোঁ। আমি বৰ্তমান আমাৰ ঘৰৰ ওচৰৰ ফিল্ডতে আছোঁ, নিচে কাষত। দেখিছে আমি ওলাই আছোঁ ড্ৰোনত, আমি তিনিজন আছোঁ। ৰ'ব, দেখিছে আমাৰ হাফ পেণ্ট চেণ্ডেল চব ওলাই গৈছে। এই আমাৰ বাইক, তো বোলক ওপৰ আমি অলপ ওপৰলৈ যাওঁ, ঘূৰি আছে নতুন পাইলট, আমি টাইম লাগিব শিকিবলৈ, প্ৰ' হ'বলৈ। গাইছ, ফাইনেলি বেটেৰী লো মাৰি আছে, শুনিছে আপোনালোকে। চ' আমি লেণ্ডিং কৰিম। ড্ৰোনখন ইমানেই সৰু, ধুনীয়াকৈ আমি হাতত আমি লেণ্ডিং কৰিব পাৰোঁ। চাব,